Who gave the slogan Inqilab Zindabad? Inqilab Zindabad slogan to kune disile. Option A Subhash Chandra Bose, B Bhagat Singh, C Maniram Dewan, D Khudiram. The right answer is B Bhagat Singh. Next, who was the first education minister of independent India? Sadin Bharator Pratham Goraki Shikshamantri kone asile? A Lal Bahadur Shastri, B Abul Kalam Azad, C Ramkrishna Hegde, D Acharya Binoba Bhave. The right answer is B Abul Kalam Azad. Next, who gave the slogan Jai Hind? Jai Hind slogan to kone disile? A Bhagat Singh, B Subhash Chandra Bose, C Lala Lajpat Rai, D Bal Gangadhar Tilak. The right answer is B Subhash Chandra Bose. Next, who designed independent India's national flag? Sadin Bharat aur Rashtriya Potaka khonor design kune prostut korisil? Option A Pingali Venkaiah, B Subhash Chandra Bose, C Mahatma Gandhi, D Rajendra Prasad. The right answer is A Pingali Venkaiah. Next question, who gave the slogan Joy Jawan Joy Kisan Joy Bigyan? Joy Jawan Joy Kisan Joy Bigyan thoni tu kone disile? Option A Lal Bahadur Shastri, B Jawaharlal Nehru, C Atal Bihari Vajpayee, D Narendra Modi. The right answer is C Atal Bihari Vajpayee. যদিহে আমাক প্রশ্ন করে যে জয় জওয়ান জয় কিষাণ ধ্বনিটো কার আছিলে তেতিয়া হলে উত্তর হব লাল বাহাদুর শাস্ত্রী। Next, who was the writer of the song সারে জাহাসে আচ্ছা? সারে জাহাসে আচ্ছা গীতটোর রচক কোন আছিল? অপশন এ রবীন্দ্রনাথ টেগোর, বি বঙ্কিমচন্দ্র চট্টোপাধ্যায়, সি মহাত্মা গান্ধী, ডি ইকবাল। দ্য রাইট এনসার ইজ ডি ইকবাল। Next, who wrote the India's national song Bande Mataram? Bande Mataram bharatbarshor rashtriya gitto kono rachana korisile? Option A Rabindranath Tagore, B Rajbihari Basu, C Bankimchandra Chatterjee, D none of the above. The right answer is C Bankimchandra Chattopadhyay. Apnaloke ekhinite eta kotha mon koribo je rashtriya git aru rashtriya sangit, national song and the national anthem. নেশ্যনেল এন্থম বুলি ক'লে আমি জনগণ মন এই গীতটি বুজো আৰু এই গীতটি ৰচনা কৰিছিলে কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰে। হুইচ কান্ট্ৰি চেলিব্ৰেটছ দেয়াৰ ইণ্ডিপেণ্ডেন্স ডে' উইথ ইণ্ডিয়া ইন চেম ডেট? কোনখন দেশে ভাৰতবৰ্ষৰ লগতে একেলগে স্বাধীনতা দিৱস পালন কৰে? অপশ্যন এ পাকিস্তান, বি নৰ্থ কোৰিয়া, চি চাউথ কোৰিয়া, ডি বৌধ বি এণ্ড চি। দ্য ৰাইট এনচাৰ ইজ ডি বৌধ বি এণ্ড চি। চাউথ কোৰিয়া আৰু উত্তৰ কোৰিয়াই একেলগে ভাৰতবৰ্ষৰ লগতে 15 আগষ্টৰ দিনাখন স্বাধীনতা দিৱস পালন কৰে। নেক্সট, ৱেন ডিড ইণ্ডিয়াছ কেপিটেল শ্বিফ্ট ফ্ৰম কলকাতা টু দিল্লী? কলকাতাৰ পৰা দিল্লীলৈ ভাৰতবৰ্ষৰ ৰাজধানী কেতিয়া স্থানান্তৰিত কৰা হৈছিলে? দ্য ৰাইট এনচাৰ ইজ চি 1911, অৰ্থাৎ 1911 চনত ভাৰতবৰ্ষৰ ৰাজধানী কলকাতাৰ পৰা দিল্লীলৈ স্থানান্তৰিত কৰা হৈছিল। ৱেন ডিড জালিয়ানৱালাবাগ মাস্কেয়াৰ টেক প্লেচ? জালিয়ানৱালাবাগৰ হত্যাকাণ্ড কেতিয়া সংঘটিত হৈছিল? দ্য ৰাইট এনচাৰ ইজ বি 1919 13 এপ্ৰিল, অৰ্থাৎ 1919 চনৰ 13 এপ্ৰিল তাৰিখে জালিয়ানৱালাবাগৰ হত্যাকাণ্ড সংঘটিত হৈছিল। ৱেন ডিড বেটল অফ বক্সাৰ টেক প্লেচ? বক্সাৰ যুদ্ধ কেতিয়া সংঘটিত হৈছিল? অপশ্যন এ 1764, বি 1664, চি 1564, ডি 1864। দ্য ৰাইট এনচাৰ ইজ এ 1764, অৰ্থাৎ বক্সাৰ যুদ্ধ 1764 খ্ৰীষ্টাব্দত সংঘটিত হৈছিল। নেক্সট, ৱেন ডিড পানীপথ ফাৰ্ষ্ট বেটল টেক প্লেচ? পানীপথৰ প্ৰথম যুদ্ধ কেতিয়া সংঘটিত হৈছিল? দ্য ৰাইট এনচাৰ ইজ বি অপশ্যন 1526, অৰ্থাৎ 1526 খ্ৰীষ্টাব্দত পানীপথৰ প্ৰথম যুদ্ধ সংঘটিত হৈছিলে আৰু এই যুদ্ধ বাবৰ আৰু ইব্ৰাহিম লোদীৰ মাজত সংঘটিত হৈছিল আৰু এই যুদ্ধৰ জৰিয়তে বাবৰে ভাৰতবৰ্ষত মোগল সাম্ৰাজ্য স্থাপন কৰিছিল। পানীপথৰ দ্বিতীয়খন যুদ্ধ সংঘটিত হৈছিলে 1556 খ্ৰীষ্টাব্দত আৰু তৃতীয়খন যুদ্ধ সংঘটিত হৈছিলে 1761 খ্ৰীষ্টাব্দত। এই গোটেইখিনি কথাই আমি মনত ৰাখি থ'ব লাগিব। নেক্সট কুৱেশ্যন, হুইচ মাস্কেয়াৰ ইজ কল দ্য জালিয়ানৱালাবাগ অফ আসাম? অসমৰ কোনটো হত্যাকাণ্ডক ভাৰত বুৰঞ্জীৰ জালিয়ানৱালাবাগৰ হত্যাকাণ্ডৰ লগত ৰিজনী কৰা হয়? দ্য ৰাইট এনচাৰ ইজ বি পথৰুঘাট ৰণ।
1894 চনত ব্ৰিটিছৰ বৰ্ধিত খাজানাৰ বিৰুদ্ধে পথৰুঘাটৰ ৰাইজে কৃষক বিদ্ৰোহ কৰিছিলে আৰু এই বিদ্ৰোহৰ সময়ত ব্ৰিটিছে 140 জন নিৰস্ত্ৰ মানুহক গুলিয়াই হত্যা কৰিছিলে। নেক্সট কুৱেশ্যন, হু ৱাজ দ্য ফাৰ্ষ্ট ল মিনিষ্টাৰ অফ ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া, স্বাধীন ভাৰতৰ প্ৰথমগৰাকী আইনমন্ত্ৰী কোন আছিলে? এই প্ৰশ্নটিৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, বি আৰ আম্বেদকাৰ। আৰু বি আৰ আম্বেদকাৰ ভাৰতীয় সংবিধানখনৰ খচৰা সমিতিৰো অধ্যক্ষ আছিলে। নেক্সট কুৱেশ্যন, হু ইজ নৌন এজ সীমান্ত গান্ধী আৰ ফ্ৰণ্টিয়াৰ গান্ধী? সীমান্ত গান্ধী বা ফ্ৰণ্টিয়াৰ গান্ধী বুলি আমি কাক জানো? অপশ্যন এ মহাত্মা গান্ধী, অপশ্যন বি শ্বেখ মুজিবুৰ ৰহমান, অপশ্যন চি আলি জিন্না, অপশ্যন ডি খান আব্দুল গফৰ খান। দ্য ৰাইট এনচাৰ ইজ ডি খান আব্দুল গফৰ খান। নেক্সট কুৱেশ্যন, হু ৱাজ দ্য ফাউণ্ডাৰ অফ আৰ্য সমাজ? আৰ্য সমাজৰ প্ৰতিষ্ঠাপক কোন আছিলে? অপশ্যন এ ৰাজা ৰামমোহন ৰায়, অপশ্যন বি ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰ, অপশ্যন চি ৰামকৃষ্ণ পৰমহংস, অপশ্যন ডি দয়ানন্দ সৰস্বতী। দ্য ৰাইট এনচাৰ ইজ ডি দয়ানন্দ সৰস্বতী।